মই উপস্থিত আছোঁ ভাৰত ভূটান সীমান্তৱৰ্তী খাগ্ৰাবাৰীৰ চিংৰিবাৰী গাঁৱত। আৰু এই চিংৰিবাৰী গাঁৱৰ এখন খেতিপথাৰ মোৰ কেমেৰা সহযোগে দেখুৱাব। এইখনেই হৈছে ধাননি পথাৰ। বহু কৃষকে বহু কষ্ট কৰি তেওঁলোকৰ আচলতে শ্ৰমেৰে এই খেতিপথাৰখন তেওঁলোকে লগাইছিলে। যোৱা নিশা এটি হাতীৰ জাকে আহি এই পথাৰখনৰ কি দুৰৱস্থা কৰিলে, কৃষকৰ যি হাড় ভঙা শ্ৰম কৰিছিলে সেই শ্ৰমৰ পৰিণতি তেওঁলোকে কি পালে, সোণগুটি তেওঁলোকে পাবনে নাই, মোক কেমেৰা সহযোগে দেখুৱাব। ইয়াত ধান হ'বনে নাই আপুনিয়েই অনুমান কৰিব পাৰিব। এইদৰেই আচলতে প্ৰায় এশতকৈ অধিক হাতী আহি এইদৰে এই চিংৰিবাৰী অঞ্চলৰ যি পথাৰ আছে সেই পথাৰৰ সমূহ প্ৰায় 25 বিঘাতকৈও অধিক মাটি ইতিমধ্যে খাই তহিলং কৰিলে, মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এশতকৈও অধিক হাতী এই অঞ্চলত সোমাইছিলে আৰু প্ৰতিটো নিশাই এইদৰে হাতী তেওঁলোকে আহে। হাতীৰ লগত তেওঁলোকে আচলতে প্ৰতিটো নিশাই সহবাস কৰিব লগা হয়, তেওঁলোকে টোপনি মাৰিব নোৱাৰে। আৰু তাৰপিছতো কিন্তু বিয়াগম যি বন বিভাগ আছে, বন বিভাগে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে আৰু যাৰ ফলত এইসকল কৃষকৰ এতিয়া মূৰে কপালে হাত দিব লগা অৱস্থা হৈছে, যিহেতু ঘৰলৈ তেওঁলোকে অলপো ধান তেওঁলোকে কাটি নিব নোৱাৰিব। মোৰ লগত কিছু কৃষক আছে, কি ক'ব, হাতী কিমান আহিছিলে? হয় নমস্কাৰ। হাতী আমাৰ যোৱা ৰাতি কম 100তকৈ বেছি আহিছিলে, সৰু ডাঙৰে মিলাই পেলাই মানে 100তকৈ বেছি হ'ল হয়। আৰু আমি যেতিয়া পথাৰত যিখিনি পথাৰত নামি যায় মানে একেবাৰে মানে একধাৰী একচিটা মানে পূৰা মানে খাই যাব পাৰে আৰু একদম পূৰা খচি, যিখিনি খাওঁতে বেছি নাযায় মানে খচোঁতে বেছি মানে নষ্ট হয় আৰু। আমি য'ত থিয় হৈ আছোঁ ইয়াতেও ধান আছিলে, ইয়াতেও ধান আছিলে, ইয়াতে ধুনীয়া ধান হৈছিলে, ইয়াতে ভাল আছিলে এইটো ধান, প্ৰতি জেগাতকৈ ইয়াতে বেছি ভাল হৈছিলে। আৰু যোন আপোনাৰ কিমান বিঘা আছে? মোৰ ইয়াতে 3 বিঘা আছিলে, 3 বিঘাত মোৰ মানে এক ডবলো বাচা নাই। বিঘাত ইয়াতে আপোনালোকে আগে পিছে কিমান ধান পাইছিলে? এনেই বিঘাত আমি 15তকৈ ওপৰত 16-17 এনেকুৱাকৈ মই পাইছিলোঁ আমি। আপোনাৰ খেতি কৰা মাটি কিমান আছিলে? মাটি 3 বিঘা আছিলে, সেইখিনি এক ডবলো বাচা নাই। এতিয়া কি কৰিব? এতিয়া তাকে আমি মানে চিন্তা কৰি আছোঁ, মানে আমি এইটোৱেই অনুৰোধ কৰিব বিচাৰোঁ যে চৰকাৰে আমাৰ এইটো আমাৰ খেতিৰ ক্ষতিপূৰণটো মানে ধুনীয়াকৈ আমাক মানে ক্ষতিপূৰণটো দিয়ে, সেইকাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ। নহ'লে আপোনালোকে কি কৰিব, যিহেতু আপোনালোকৰ খেতিৰ ওপৰত আমাৰ খেতিৰ ওপৰতে নিৰ্ভৰ, আমাৰ বেলেগ মানে বিজনেছ বা যিকোনো কাম একো নাই মানে। এই খেতি এবিঘা মাটি খেতি কৰোঁতে আপোনাৰ কিমানমান টকা খৰচ হৈছে? আমাৰ এবিঘাত এনে 5,000-6,000 মানে খৰচ হয়। ধান এতিয়া আপুনি কাটিব নোৱাৰিব? ধান এতিয়া ক'ত কাটিম আৰু, আমি যোৱাকালি এই চাকি জ্বলাইছিলোঁ ৰাতি, আৰু চাকি জ্বলোৱাৰ লগে লগে মানে হাতী নামিয়ে গ'ল মানে পথাৰত। খেদিব নোৱাৰে নেকি? খেদিব নোৱাৰোঁ, আমি গোটেই ৰাইজে ওলাওঁ, তথাপিও ওচৰেদি মানে টচ বা এই বম চম মানে মাৰিলেও মানে কোনো মানে হেৰি কেৰেপ নকৰে। বন বিভাগ নাহে নেকি? বন বিভাগক আমি ফোন কৰি পেলাই ৰাতি মাতিছিলোঁ, কিন্তু আহিছে, তেওঁলোকৰো মানে যোগাৰ পাতি মানে ইমান ঠিক নহয়, মানে গুলিবিলাক মানে ইমান ভালকৈ যিখিনি দৰকাৰ সেইখিনি নানে, বা চকলেট বম যিখিনি আনিব লাগে সেইখিনি নানে, মানে শেষ হৈ যায়। হাতীয়ে মানে কোনো কেৰেপ নকৰে? নাই নাই নকৰে, একো কেৰেপ নকৰে। এই সমস্যাটো চলি আছে আপোনালোকৰ? এই বহু বছৰ ধৰি মানে এইটো আমাৰ সমস্যাটো হয়ে, মানে হাতীৰ সমস্যাটো মানে বছৰত মানে 2-3 বাৰকৈ আহে, 4-5 বাৰকৈ এনেকুৱা হয় আৰু বছৰত আহা। এইবাৰ মানে সৰ্বাধিক বিনষ্ট কৰিলে? অঁ, এইবাৰক বেছি মানে বেছি নষ্ট হৈছে এইবছৰ, এইবাৰ পূৰা শেষ। আৰু কিছু কৃষক আছে, তেওঁলোকৰ পৰা মই জানিছোঁ আপোনাৰ কিমান বিঘা আছে? হয়, মোৰ 6 বিঘা আছিল, তাৰপিছত গোটাই খাই দিছে 6 বিঘাটো। ধান নাপাব? ধান নাই, নাপাওঁ, এই এটাও ধান নাপাওঁ, চব খাই দিছে, একেবাৰে খাই দিছে। কি কৰিব এতিয়া? কি কৰিবা এতিয়া, চৰকাৰে কি কৰিবা, আমাক সাহাৰ্য দি নানাই, আমি সাহাৰ্য দি দিলে ভাল হয়, সেইটো বিচাৰি খেতিও আৰু কৰিব নোৱাৰে? নোৱাৰি নোৱাৰি, এতিয়াতো ছিজনে নাই খেতিৰ ছিজন নাই এতিয়া, এতিয়া কেনেকৈ খেতি কৰিম? কিমান হাতী আহিছিলে? হাতী 100ৰ ওপৰত আহিল, 100ৰ ওপৰত? অঁ, 100ৰ ওপৰত আছে। প্ৰতিদিনে আহে? প্ৰতিদিন এনেকৈ 2-3 দিনৰ মাজে মাজে আহি থাকে, আজি আহিল আৰু 2-3 দিনৰ পিছত আহিল, আৰু এনেকৈ আহি থাকে। ধানবিলাক ধুনীয়া হৈছিল? ধুনীয়া হৈছিল ধান, একদম বঢ়িয়া ধান হৈছিল, একদম মোটামুটি 15-16 মন এনেকুৱা হ'ল হয় আৰু, ধানটো চব খাই দিছে এতিয়া, নাই আৰু। ঘৰলৈ ধান নিব নোৱাৰি? নোৱাৰে, নোৱাৰে, নাই আৰু, এতিয়া নাই, এতিয়া আৰু কেনেকৈ লৈ যাম। আৰু আছে কৃষক, কি ক'ব? কি ক'ম আৰু, চৰকাৰক অনুৰোধ কৰিছোঁ এইটোৱে, আমাক চৰকাৰে সহায়যোগ দিব লাগে। আমাৰ খেতিপথাৰতো ধান, মোৰ 4 বিঘা আছিল ধান, 4 বিঘা নাইয়ে আৰু এনেকুৱা ধান,
ধান মানে একেবারে নাই ধানে আমি কি খাম সব খাই দিলে এই পথারখনত মুঠ কিমানমান বিঘা হব 30 35 বিঘা মান হব লাগে 30 35 হয় এটা নজন মানুহৰ খেতি আছে সব খাই দিছে নজনৰ খেতি শেষ কৰি দিছে খায় এই বিঘা মাটি খেতি কৰিলে কিমান 6,500-7,000 মান যায় বিঘা হয় ট্ৰেক্টৰ মৰা এপিনে কোডাল আলি কাটা কুঠিয়া তোলা ধান লগোৱা সেইকেইটা কৰি 7-6,000 সেনেকুৱা গুচি যায় এটাতো পইচা এটাও নাপাম পইচাটো বাদ দে খাব কাৰণে এই বছৰ খাব পাম না সেইটোও এতিয়া বহুত চিন্তা লাগিছে এটা সব খুচিত হৈ গ'ল খুচিত হৈ গ'ল খালে এবাৰ ধান নহয় আৰু এবাৰ ধান নাই শেষ কৰি থৈ গৈছে বিঘা কমে মোৰটোতো কমে বিঘা 22 মনমানলৈকে গ'ল হয় মোৰ ধানটো ভাল হৈছিল সবলৈ সব ভাল হৈছিল আৰু মোৰটো ধানটো অভাৰ হৈছিল সেইটোৱে অনুৰোধ কৰিছোঁ চৰকাৰৰ পৰা অলপ সহায়যোগ দিলে ভাল হ'ব সেইটোৱে ভাবি আছোঁ আৰু আৰু এগৰাকী আছে আপোনাৰ কিমান আছিলে মাটি মোৰটো 2 বিঘা আছিল এই দেখা পাই থকাখিনি আছিল মোৰ গ'ল গোটাই গুচি গ'ল কি কৰিম আৰু এতিয়া ধানটো এটাও নাপাওঁ ধানটো আৰু পোৱাৰ আশা নাইয়ে আৰু এইবাৰ আকৌ পুনৰাই 1 বছৰ আহিলেহে এতিয়া ধানটো পাম্প কৰিলি পুনৰাই 1 বছৰৰ বা কি হ'ব এতিয়া পাব নে নাই এতিয়া এনেকৈ আহি থাকে বছৰে বছৰে এতিয়াতো কি কৰিবি মানে খেদাৰ কোনো ব্যৱস্থা নকৰে খেদাৰ ব্যৱস্থা কৰোঁ মানে মানুহ দলে দলে গোটাই গাঁৱৰ মানুহখিনি ওলাই আহে হাতী নাযায় কি কবি আৰু কিমান আহে হাতী হাতীটো বহুত আহে পাল ধৰি একদম 100-150 এনেকুৱাই হাতী আহি থাকে এতিয়া হাতী এতিয়া খেদাটোৰ মুস্কিল হৈ আছে এতিয়া আমাৰো ভয় আছে আমাৰো জীৱন তাৰো জীৱন এতিয়া হাতী আহি খাই গুচি গৈছে এতিয়া আমি কি কৰিম এতিয়া হয় এটা কথা কৈছোঁ মোৰ কেমেৰা সহযোগে দেখুৱাব দূৰলৈ আপুনি মুনিব নোৱাৰিব ইয়াত যে এখন পথাৰ ধাননি পথাৰ আছিলে কৃষকে হাড় ভাঙা শ্ৰম কৰি তেওঁলোকে খেতি কৰিছিলে আচলতে তেওঁলোকে মূৰে কপালে হাত দিব লগা অৱস্থা হৈছে যিহেতু ইয়াতে ধান তেওঁলোকে এটাও ধান নাপায় প্ৰায় 25-30 বিঘা মাটি ইতিমধ্যে খাই শেষ কৰিলে এইদৰে আচলতে এই সম্পূৰ্ণ খুচি খাই পেলাই প্ৰায় 100-150 হাতী আহি এইদৰে আচলতে তুহিলং কৰিলে এই অঞ্চলত আৰু এটা কথা ক'ব লাগিব যে এইসকল কৃষক ওলাই আহে হাতী খেদিবলৈ বা বন বিভাগৰ 2-4 লোক আহে তাৰপিছতো কিন্তু 100-150 হাতীয়ে কেতিয়াও তেওঁলোকে খেদিব নোৱাৰে যিহেতু খেদাৰ বন বিভাগৰ ব্যৱস্থা নাই যাৰ ফলত এইসকল কৃষকে হাড় ভাঙা শ্ৰম কৰি খেতি কৰা খেতিডৰা আচলতে তেওঁলোকে এতিয়া ঘৰলৈ নিব নোৱাৰিব যাৰ ফলত এইসকল কৃষকে এতিয়া মূৰে কপালে হাত দিব লগা অৱস্থা হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ